capek, itu juga kata lu yang gitu. Susut belum baiklah. Roro. Amak sepi lagi.
난 여기 보자. 굴러. 아, 스마트 잡아야 돼. 야! 야, 안 돼. 어머나 형님 আমাক চেফটি লাগে আচলতে বাৰ তাৰিখ দিনাখন এটা ঘটনা হৈ গৈছে যিহেতু মাত্ৰ জ্বলিবলৈ বাকী থাকিলে গোটেই তেলে লিক হ'ল ওচৰ চুবুৰীয়া থাকিব নোৱাৰা অৱস্থা আজি